হে গাইজ, মই ৰেখাই আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অসমীয়া ছোৱালী ৰেখালৈ। আজিলৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ মোৰ ভাল লগা এবিধ পাচলিৰ এটা টেষ্টি ৰেচিপি। আশা কৰোঁ সকলোৱে ভাল পাব, কাৰণ এইবিধ পাচলি বেয়া পোৱা মানুহ খুব কমেই ওলায়। বলক তেনেহ'লে দেৰি নকৰি আজি এই ৰেচিপিটো আমি বনাবলৈ আৰম্ভ কৰোঁ। আজি মই এইবিধ মাহ বা বীনৰ এটা টেষ্টি ৰেচিপি লৈ আহিছোঁ। এই মাহবিধ মই বিৰাট ভাল পাওঁ খাই, আপোনালোকে বাৰু কেনে পায় জনাবচোন। মই ইয়াৰ বাকলিটো এৰুৱাই ভিতৰৰ অংশখিনি ধুনীয়াকৈ উলিয়াই ল'ম। আমি ইয়াৰ বাকলিটো নাখাওঁ, যদি খাব পাৰি কোনোবাই যদি খায় মোকো জনাব, ময়ো ট্ৰাই কৰিম। প্ৰথমতে গোটেইখিনি ভালকৈ উলিয়াই লৈছোঁ আৰু এতিয়া ধুই চাফা কৰি ল'ম। আৰু এই মাহখিনি মই এটা চিটি দি ধুনীয়াকৈ বইল কৰি ল'ম। এতিয়া মোৰ এইখিনি বইল কৰি লোৱা হৈ গৈছে, এয়া দেখিছেনে ধুনীয়াকৈ সিজি গৈছে এই মাহখিনি। বহুত বেছি সময় চিটি দিব নালাগে, এটা চিটি দিলেই হৈ যায় আৰু ঠাণ্ডা হ'বলৈ ৰাখি দিব। এতিয়া মই মছলাখিনি ৰেডি কৰি লৈছোঁ। অলপ জিৰা পাউডাৰ আৰু অলপ ধনিয়া পাউডাৰ মিলাই লৈছোঁ, আৰু লৈছোঁ অকণমান কাশ্মীৰী ৰেড চিলি পাউডাৰ। গোটেইখিনি মিলাই লোৱাৰ পিছত এটা কেৰাহী গৰম কৰিছোঁ আৰু তাত মই প্ৰয়োজন অনুসৰি মিঠাতেল দি লৈছোঁ। তেল গৰম হোৱাৰ পিছত মই এটা ডাঙৰ পিঁয়াজ মিহি মিহিকৈ কাটি লৈছিলোঁ আৰু সেই পিঁয়াজখিনিও দি লৈছোঁ। এতিয়া আমি এইখিনি ৰঙচুৱা হোৱালৈকে মিডিয়াম জুইত ভাজি থাকিব লাগিব। এয়া পিঁয়াজখিনি ৰঙচুৱা হৈ আহিছে। এতিয়া মই ইয়াত দিছোঁ আধা চামুচমান আদা নহৰুৰ পেষ্ট আৰু সেইখিনিও আমি অকণমান সময় ভাজি থাকিম কেঁচা গোন্ধটো যোৱালৈকে। এতিয়া মই দুটা কেঁচা জলকীয়া খুব মিহিকৈ কাটি লৈ সেইকেইটাও দি দিছোঁ, আৰু লৈছোঁ এটা বিলাহী। বিলাহীটো মই মিহি মিহিকৈ কাটি লৈছোঁ আৰু অকণমান সময়ৰ কাৰণে এইখিনিও ভাজি আছোঁ। এতিয়া সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু প্ৰয়োজন অনুসৰি হালধি দি লৈছোঁ আৰু গোটেইখিনি লৰাই লৈছোঁ। এতিয়া বিলাহীখিনি ধুনীয়াকৈ সিজি অহাৰ পিছত মই এই বইল কৰি লোৱা মাহখিনি পানীৰে সৈতে দি লৈছোঁ আৰু অকণমান জোখমতে পানী দি ল'ম। আৰু এতিয়া খুব ভালকৈ গোটেইখিনি মিলি যোৱালৈকে আমি এইখিনি উতলাই থাকিব লাগিব। মছলাখিনিও দি লৈছোঁ আৰু গোটেইখিনি পুনৰবাৰ লৰাই ল'ম। আপোনালোকে বাৰু এই মাহবিধ এনেদৰে খাইছেনে জনাবচোন, মোৰ কিন্তু বিৰাট ভাল লাগে এইবিধ মাহ। এতিয়া মই এইখিনি ঢাকোন লগাই লগাই মাজে মাজে লৰাই থাকিম যাতে মছলা আৰু মাহৰ সোৱাদটো মিলি যায় আৰু অলপ ডাঠ হৈ আহে। জুইটো কমাই ৰাখিম। বৰ্তমান বতৰত এইবিধ মাহ প্ৰায় পোৱা যায়, কিন্তু বাকীবোৰ মাহ বা বীনৰ দৰে বৰ বেছিকৈ নোলায়ো বাৰু বজাৰত। আপোনালোক যিসকলে ভাল পায় তেওঁলোকে নিশ্চয় বিচাৰে চাগে, কিন্তু আপুনি যদি খোৱা নাই এবাৰ খাই চাবচোন এনেদৰে, বৰ ভাল লাগে। এতিয়া মই ইয়াত ধনিয়া পাত দি দিছোঁ যিহেতুকে আমাৰ মিশ্ৰণটো ডাঠ হৈ আহিছে, আৰু লৰাই লৈছোঁ অলপ। অকণমান চেনি দিছোঁ, এইটো অপশ্যনেল হয়, আপুনি ইচ্ছা নকৰিলে নিদিলেও কথা নাই। এতিয়া আমাৰ এই মাহৰ ৰেচিপিটো প্ৰায় ৰেডি হৈ গৈছে। এইখিনি সময়ত জুইটো একেবাৰে কমাই ৰাখিব আৰু লাহে লাহে লৰাই থাকিব। মাহবোৰ ভাঙিবলৈও চেষ্টা নকৰিব, গোটা হৈ থাকিলেই বেছি ভাল লাগে। আপুনি যদি নিৰামিষভোজী হয় তেন্তে এই ৰেচিপিটো এবাৰ হ'লেও ট্ৰাই কৰি চাবচোন। এতিয়া মোৰ এইখিনি হৈ গ'ল, মই এতিয়া গেছটো অফ কৰি দিছোঁ। আপুনি ৰুটি বা ভাত যিহৰ লগতে ইচ্ছা কৰে খাব পাৰে, খুব টেষ্টি হয়। মই ৰুটিৰ লগতে খাইছিলোঁ। আশা কৰোঁ আপোনালোকে এনেদৰে এবাৰ খাই চাব আৰু খাবলৈ কেনে পালে এবাৰ মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। বন্ধুসকল, আজি এই ৰেচিপিটো যদি ভাল লাগিল তেন্তে প্লিজ এটা লাইক কৰিব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব যদি আপুনি মোৰ চেনেলত নতুন হয়। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ পাই থাকে। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'লৈ। আজিলৈ আহিছোঁ তেন্তে, ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।